হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আজি মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাব ওলাইছোঁ ৰঙালাও গুটি আৰু বাদামৰ চাটনি। তাকে আজি বনাওঁ, আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া নৰসিংহৰ পাত অলপমান ছিঙি লৈছোঁ। আদা নহৰু জলকীয়াকেইটা অকণমান তাৱাতে ৰোষ্ট কৰি লৈছোঁ। আৰু বাদামখিনি সকলোখিনি মই আগতে ভাজি লৈছিলোঁ, এইখিনি ভিডিঅ'টোত দেখুওৱা নহ'ল। অলপ নেমু ৰস চেপি লৈছোঁ।